এই মুহূৰ্তত আহি পৰিছে এটা ভয়ংকৰ খবৰ, যিটো খবৰ শুনিলে আপোনাৰো গানুম শিয়ৰি উঠিব। কান্দি আছিল তিনি বছৰীয়া পুত্ৰই। কন্দাৰ শব্দ সহ্য কৰিব নোৱাৰি খঙত মাতিয়ে জ্বলাই দিলে নিজৰ পুত্ৰকে। এতিয়া জীৱন মৃত্যুৰে যুঁজি আছে কণমানিটিয়ে। পাঞ্জাৱৰ লুধিয়ানাৰ জিলাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বৈবাহিক বিভেদৰ ফলত হতাশাত ভুগি থকা পাছতেই মাতৃয়ে নিজৰ 3.5 বছৰীয়া পুত্ৰ সন্তানক জুই লগাই জ্বলাই দিয়ে। জানিব পৰা মতে ঘটনাটো পাঞ্জাৱৰ লুধিয়ানাৰ অন্তৰ্গত সুদানি কালান গাঁৱত সংঘটিত হৈছে। মহিলাগৰাকীৰ পুত্ৰৰ অৱস্থা বৰ্তমান সংকটজনক বুলি কোৱা হৈছে। অভিযুক্ত মহিলাগৰাকীয়ে যোৱা 2 বছৰ ধৰি তেওঁৰ 3টা সন্তানৰ সৈতে নিজৰ মাতৃগৃহত বাস কৰি আছিল। মহিলাগৰাকীৰ স্বামীৰ সৈতে নাছিল কোনো ধৰণৰ ভাল সম্পৰ্ক। 60% অগ্নিদগ্ধ হোৱা শিশুটিক চণ্ডীগড়ৰ এখন হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। বৰ্তমান কণমানিটিৰ অৱস্থা যথেষ্ট সংকটজনক বুলিও জানিব পৰা গৈছে। দেশৰ আগশাৰীৰ এক সংবাদ সন্থাৰ প্ৰতিবেদনত প্ৰকাশ পাইছে এই বাতৰি। ঘটনাটো সংঘটিত হোৱাৰ পিছতেই অভিযুক্ত ৰূপীনন্দৰ কৌৰ নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে তেওঁ মাতৃৰ মঞ্জিত কৌৰে এখন এজাহাৰ দাখিল কৰিছে। ACP হৰসিমন্ত সিঙেও জানিব দিয়া অনুসৰি মহিলাগৰাকী তেওঁ স্বামীৰ সৈতে হোৱা বৈবাহিক বিভেদৰ বাবে হতাশাত ভুগি আছে। অভিযুক্ত ৰূপীন্দৰ আৰু তাইৰ সন্তানে যোৱা 2 বছৰ ধৰি তাইৰ পিতৃ মাতৃৰ সৈতে বাস কৰি আছিল। ভুক্তভোগী শিশুটোৰ নাম হৰমন। ৰূপীন্দৰৰ 3টা সন্তানৰ ভিতৰত হৰমন আটাইতকৈ কনিষ্ঠ বুলি জানিব পৰা গৈছে। অভিযুক্ত মহিলাগৰাকীৰ পৰিয়ালে আৰক্ষীক জনোৱা অনুসৰি কণমানি শিশুটিয়ে কান্দি আছিল আৰু মাকে তাক নিয়ন্ত্ৰণ কৰিবলৈ ব্যৰ্থ হৈছিল, আৰু যাৰ বাবে পুত্ৰ কন্দাৰ শব্দ সহ্য কৰিব নোৱাৰি খঙত মাকে পুত্ৰৰ গাত জুই জ্বলাই লগাই দিছিল। প্ৰাথমিক অৱস্থাত শিশুটিৰ স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও উন্নত চিকিৎসাৰ বাবে লুধিয়ানাৰ অসামৰিক চিকিৎসালয় প্ৰেৰণ কৰা হয়। পৰৱৰ্তী সময়ত চিকিৎসকসকলে শিশুটিক চণ্ডীগড়লৈ প্ৰেৰণ কৰে। আৰক্ষীয়ে মহিলাগৰাকীৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আৰু কিশোৰ ন্যায় আইনৰ 307 নং ধাৰাৰ অধীনত হত্যাৰ চেষ্টাৰ অভিযোগত এক গোচৰ ৰুজু কৰিছে। নিজৰ পুত্ৰকেই জুই লগাই দিয়া মাতৃক আপুনি কি ক'ব প্লিজ কমেণ্ট এটা কৰি জনাব, আৰু যদি নতুনকৈ আহিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।